অক্টোবৰৰ পৰা অসমত বাধ্যতামূলক হ'ব শিক্ষা সেতু পৰ্টেলৰ ব্যৱহাৰ। বাধ্যতামূলকভাৱে শিক্ষা সেতু পৰ্টেলত আপলোড কৰিব লাগিব শিক্ষক আৰু শিক্ষাৰ্থীৰ উপস্থিতিৰ তথ্য। যিসমূহ বিদ্যালয়ে তথ্য আপলোড নকৰিব সেইসমূহৰ বিৰুদ্ধে লোৱা হ'ব অনুসন্ধানমূলক ব্যৱস্থা। এই কথা ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। অহা 3 তাৰিখৰ পৰা যি আমাৰ বিদ্যালয়সমূহত পাঠদান হ'ব তাত শিক্ষক শিক্ষয়িত্ৰীসকলৰো এটেণ্ডেঞ্চ বা উপস্থিতি শিক্ষা সেতুৰ জৰিয়তে এইটো আমি বাধ্যতামূলক কৰিছোঁ। বৰ্তমান ৰাজ্যত আছে 44,735খন বিদ্যালয়। এতিয়ালৈকে এই সকলো বিদ্যালয়ৰ পঞ্জীয়ন ইতিমধ্যে এই পৰ্টেলত হৈছে। এতিয়া আমি কোনে কোনে ৰেজিষ্টাৰ কৰা নাই আমি গম পাইছোঁ। তেওঁলোকৰ লগত তেওঁলোকক পাৰ্চু কৰি যে তেওঁলোক প্ৰকৃতাৰ্থত আছে নে নাই, শিক্ষাদান কৰি আছে ছাৰ্ভিচত। ৰাজ্যত মুঠ শিক্ষাৰ্থীৰ সংখ্যা 47,96,980 জন। ইয়াৰে পৰ্টেলত নাম পঞ্জীয়ন হৈছে 46,07,558 জনৰ। প্ৰত্যেকখন বিদ্যালয়ত 4GB ৰেমৰ 1টাকৈ টেবলেট দিয়া হৈছে। যিসমূহ বিদ্যালয়ত শিক্ষাৰ্থীৰ সংখ্যা বেছি সেইসমূহ বিদ্যালয়ত 5টাকৈ টেবলেট দিয়া হৈছে। এই এপ ব্যৱহাৰ কৰোঁতে কোনো ধৰণৰ বিসংগতি দেখা দিয়া নাই, সেই কথা স্পষ্ট কৰিলে মন্ত্ৰীগৰাকীয়ে। যিসকল লোকে যিসকল শিক্ষকে এই এপটো ব্যৱহাৰৰ ক্ষেত্ৰত বিসংগতি থকা বুলি প্ৰকাশ কৰিছে সেইসকলে আচলতে বিদ্যালয়লৈ নিয়মীয়াকৈ নাহে, তেওঁলোকে আন ব্যৱসায় কৰে বা আন কামত জড়িত হৈ থাকে, চৰকাৰৰ দৰমহা তেওঁলোকে লৈ আছে, গতিকে নিয়মীয়াকৈ বিদ্যালয়লৈ নহাৰ বাবে সেইসকল শিক্ষকে এপটোৰ বিৰুদ্ধে আপত্তি দৰ্শাইছে বুলিও মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। বিশেষকৈ ৰাজ্যত 2খন জিলা নগাঁও আৰু হাইলাকান্দিৰ পৰা তেনেধৰণৰ আপত্তি বেছিকৈ পোৱা গৈছে, গতিকে এই ক্ষেত্ৰত বিভাগে নগাঁও আৰু হাইলাকান্দি জিলাত বেছিকৈ মনিটৰিং কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে যে সেই বিদ্যালয়সমূহত শিক্ষা সেতু এপ তেওঁলোকে ভালদৰে ব্যৱহাৰ কৰিছেনে নাই। গতিকে সেইসকল শিক্ষকক তেওঁলোকক কোৱা হৈছে যাতে বিদ্যালয়খন ভালদৰে পৰিচালনা কৰক, তেওঁলোকে ভালদৰে আগবাঢ়ি আহক, চৰকাৰক সহযোগ কৰক, তেওঁলোকক আগুৱাই আনিবলৈ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাৰো কোনো ধৰণৰ সিদ্ধান্ত চৰকাৰৰ নাই। কেৱল তেওঁলোকক বুজাব বিচাৰিছে যাতে শিক্ষা ক্ষেত্ৰত তেওঁলোকে ভালদৰে এই সকলোখিনি গ্ৰহণ কৰি যাতে সুন্দৰ ব্যৱস্থাপনাৰে বিদ্যালয় বা শিক্ষা বিভাগ আগুৱাই যাব পাৰে, তাৰ সেই ক্ষেত্ৰত যাতে তেওঁলোকে সহযোগ কৰে সেই কথাও শিক্ষামন্ত্ৰীগৰাকীয়ে আজি উল্লেখ কৰিছে।